নমস্কাৰ ষ্টুডিঅ'ত মই দীপানিতে এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছোঁ। এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই দুৰ্ঘটনাত থিতাতে নিহত হৈছে তিনিগৰাকীকৈ লোক। এই মুহূৰ্তৰ এই খবৰ আমি জনাইছোঁ ঈশান নিউজৰ দৰ্শকসকলক। কাছাৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই দুৰ্ঘটনাত থিতাতে নিহত হৈছে তিনিজনকৈ লোক। আমি দৃশ্যাংশ দেখুৱাই আছোঁ নিশাৰ ভাগৰ বৰখলা শিলচৰত যাত্ৰীবাহী অটো আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাত থিতাতে নিহত হৈছে তিনিগৰাকীকৈ যাত্ৰী। কাছাৰত এই ঘটনা সংঘটিত হৈছে। সম্পাদিত ৰূপত সেই দৃশ্যাংশ দেখুৱাবলগীয়া হৈছে, কিয়নো উল্লেখ কৰিব লাগিব ৰাজ্যত যি ডাম্পাৰৰ দৌৰাত্ম সেই দৌৰাত্ম দিনে দিনে বৃদ্ধি পাইছে আৰু এইবাৰ নিশাৰ ভাগত এক অনাকাংক্ষিত ঘটনা সংঘটিত হৈছে। আৰু দেখিবলৈ পোৱা গৈছে অ'টোৰে গৈ থকা অ'টোত থকা তিনিগৰাকীকৈ যাত্ৰী থিতাতে নিহত হৈছে। কাছাৰত বৰাক উপত্যকাৰ কাছাৰত এই ঘটনা সংঘটিত হৈছে। এইখিনি উল্লেখ কৰিব লাগিব, বৰাক উপত্যকাত কিন্তু এনেধৰণে ট্ৰাক ডাম্পাৰৰ দৌৰাত্ম বৃদ্ধি পাইছে, প্ৰায়ে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হয়। কিন্তু এইবাৰ নিশাৰ ভাগত বৰখলা শিলচৰত সংঘটিত হৈছে এই দুৰ্ঘটনা। বৰখলা আৰু শিলচৰত যাত্ৰীবাহী অটো আছিল আৰু ডাম্পাৰ আছিল আৰু এই অটো আৰু ডাম্পাৰৰ মাজৰ মুখামুখি সংঘৰ্ষ সংঘটিত হোৱাৰ ফলত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাত থিতাতে নিহত হৈছে তিনিগৰাকীকৈ যাত্ৰী আৰু নিহত তিনিওগৰাকী যাত্ৰী অটোখনৰ আৰোহী আছিল, অটোৰে গৈ আছিল বুলি জানিব পৰা গৈছে। আমি নিশাৰ ভাগত দৃশ্যাংশ দেখুৱাই আছোঁ। অ'টোখনৰ অৱস্থা আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে, এনেধৰণে ধ্বংসপ্ৰাপ্ত হৈছে অ'টোখন দুৰ্ঘটনাত পতিত হোৱাৰ ফলত। ডাম্পাৰৰ খুন্দাত এনেধৰণে অ'টোখনত থকা তিনিগৰাকীকৈ যাত্ৰী থিতাতে নিহত হৈছে। এক ভয়ংকৰ পথ দুৰ্ঘটনা। বৰখলা শিলচৰত যাত্ৰীবাহী অটো আৰু ডাম্পাৰৰ মাজত মুখামুখি সংঘৰ্ষত এনেধৰণে তিনিজনকৈ লোকৰ মৃত্যু হৈছে। মৃত্যু হোৱা আটাইকেইগৰাকী অটোখনৰে যাত্ৰী আছিল, নিহত তিনিওগৰাকী অটোখনৰে যাত্ৰী আছিল বুলি জানিব পৰা গৈছে। আৰু এনেধৰণে ডাম্পাৰ তথা ট্ৰাকৰো দৌৰাত্ম ৰাজ্যৰ ভিন্ন প্ৰান্তত বৃদ্ধি পাইছে। ব্যতিক্ৰম দখয় বৰাক উপত্যকাটো, বৰাকৰ কাছাৰত সংঘটিত হৈছে এই ঘটনা, বৰখলা শিলচৰত সংঘটিত হৈছে। আৰু দেখিবলৈ পোৱা গৈছে ডাম্পাৰ আৰু অটো এখনৰ মুখামুখি সংঘৰ্ষৰ ফলতে এই ভয়াৱহ দুৰ্ঘটনাটি সংঘটিত হৈছে। নিশাৰ ভাগত সংঘটিত হৈছে এই দুৰ্ঘটনা। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত দৃশ্য আমি দেখুৱাই আছোঁ কিদৰে লোকে লোকাৰণ্য পৰিৱেশৰ সৃষ্টি হৈছিল। নিশাৰ ভাগত যিহেতু এনেধৰণে ডাম্পাৰৰ খুন্দাত তিনিজনকৈ লোকৰ মৃত্যু হৈছে থিতাতে আৰু তেজেৰে লুতুৰি পুতুৰি অৱস্থাত আছিল সেই মৃতদেহকেইটা আৰু ইতিমধ্যে মৃতদেহকেইটা মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে। অটো আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষতে এই ঘটনা সংঘটিত হৈছে। নিহত তিনিওজন অটোখনৰে যাত্ৰী আছিল বুলি জানিব পৰা গৈছে। एरिया में ऑन द नेशनल हाईवे अपोजिट साइड से एक ट्रक आ रहा था तो उसने एक एक्सीडेंट करने किया है जिसमें अभी करंटली एज पर द राइट असेसमेंट दो लोगों की स्पॉट डेथ हुई है। सो अभी के लिए सिचुएशन इज ओके, वी हैव शिफ्टेड द पीपल हु आर डेड एंड द रेस्ट हु आर इंजर्ड आर आल्सो शिफ्टेड। डीसी मैडम महोदय माने ना এখানে যে বরখলার মানুষটি মানুষ না, এসপি ম্যাডাম মানে না, এটা ইন্ডিয়ার বাইরে পাকিস্তানে মরেছে না, এই বাজে কথা কেউ কইও না। ঠিক আছে, এখানে যে এই যে টানটা খাড়াই রইছে, লাশগুলি আড়াই ঘন্টা হয়েছে পড়ে রয়েছে, আড়াই ঘন্টা বিগত আড়াই ঘন্টা ধরে লাশটি রাস্তায় মতো পড়ে রয়েছে। কেন কি যেহেতু তারার উপরে আইবে, আজকে গাড়ির নাম্বার সার্চ করলে তো সব কিছু বার হয়ে যায়। আমি যদি বুঝি আমার পলিউশন যদি ফেল হয়, আমার পলিউশন ফেল হয়েছে, আমার ইন্স্যুরেন্স ফেল হয়েছে।